গাইজ, কি খবৰ? ভালনে সকলোৰে? মই ৰেখাই আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ অসমীয়া ছোৱালী ৰেখাৰ অন্য এটি ভিডিঅ'লৈ। আজিৰ ভিডিঅ'টো মই মোৰ ডেলিভাৰীৰ আগতে শ্বুট কৰি ৰাখিছিলোঁ, কিন্তু মই আপোনালোকক আগতেও জনাইছোঁ যে মোৰ ডেটটো আগবাঢ়ি গ'ল, যিহেতুকে ভিডিঅ' দিবলৈ ৰৈ গ'ল, সেয়েহে ভিডিঅ'টো পিছত হ'লেও দিবলৈ লৈছোঁ। আচলতে সেই ভিডিঅ'টোৰ কাৰণে বহুতে মোক কমেণ্ট কৰিছিলে আৰু বহুতৰ হয়তো কামতো আহিব। আগতীয়াকৈ এইখিনি এইকাৰণেই ক'লোঁ যাতে ভিডিঅ'টো চাই আপোনালোকৰ খেলিমেলি নালাগে। ব'লক তেন্তে ভিডিঅ'টোলৈ আগবাঢ়ো। চাওঁতে চাওঁতে সময়বোৰ কেনেকৈ গৈ আছে ধৰিবই পৰা নাই। হস্পিটেল যাবলৈ সময় আহি পৰিলেহি, যাৰ কাৰণে হস্পিটেল বেগ ৰেডি কৰিব লাগে। আজিৰ ভিডিঅ'টোত বিশেষভাৱে হস্পিটেল বেগ বেবীৰ কাৰণে কি কি বস্তুনো লৈ যাম তাকে ভিডিঅ'টোত দেখাম। হয়তো বহুতৰে কামত আহিব, বহুতৰে প্ৰয়োজন নহ'বও পাৰে, হয়তো আজি প্ৰয়োজন নহ'লে আপোনাৰ পিছতো প্ৰয়োজন হ'ব পাৰে। আৰু এই ভিডিঅ'টোৰ ক্ষেত্ৰত মই বহুত ভিডিঅ' চাইছোঁ, বহুতকে সুধিছোঁ মেলিছোঁ কি ল'ম কি নল'ম, কি লাগিব কি নালাগিব, কাৰণ আমাৰ এনেকুৱা অভিজ্ঞতা নাছিলে সেইকাৰণে। আৰু আজি যিখিনি বস্তু নিম সেইখিনিকে ভিডিঅ'টোত দেখাম আপোনালোকক। যিসকলে মোক কৈ আছিলে কমেণ্টত বা মেছেজত, মই ভাবোঁ তেওঁলোকৰ সুবিধা হ'ব। আৰু এইখিনিতে আন এটা কথা কৈ থৈ দিওঁ, আমাৰ বহুতে বিশ্বাস কৰে যে এনেকৈ আগতীয়াকৈ বস্তু কিনিব নালাগে, নাপায়, মোক বহুতে কমেণ্টতো কৈছে। কিন্তু মই কাৰো বিচাৰধাৰাক বেয়া বুলি নকওঁ, সকলোৱে চিন্তাধাৰা বেলেগ বেলেগ, কিন্তু বৰ্তমানৰ পৰিস্থিতি আগৰ দৰে নহয়। আগতে বজাৰৰ পৰা কিনি আনি এযোৰ কাপোৰ আপুনি ডাইৰেক্ট পিন্ধাব পাৰিছিলে, কিন্তু এতিয়া সেইটো সম্ভৱ নহয়। এতিয়া যিটো পৰিস্থিতি আৰু লগতে বন্ধ, লকডাউন, এইবোৰতো ক'বই নালাগে। সেইকাৰণে আমি আগতীয়াকৈ কিছু বস্তু যোগাৰ কৰিছিলোঁ, আৰু যিখিনি বস্তু নেকি সময়ত যাতে দৌৰা দৌৰি নহওক, প্ৰয়োজনীয় বস্তুটো যাতে বিচাৰিবলগীয়া নহওক, সেইকাৰণে আমিনো কি কি লৈ যাম লগত সেইখিনিকে মই আপোনালোকক দেখাওঁ। হয়তো মই লোৱা বস্তুখিনি বহুত বেছিও হৈ যাব পাৰে কাৰোবাৰ কাৰণে, যে ইমান বস্তু লাগে নেকি, যাতে কোনো বেয়া নাপায়, কাৰণ মই নিজে নাজানো একো, যাতে সময়ত একো অসুবিধা নহওক সেইকাৰণেহে লৈছোঁ। আৰু হয়তো কিবা মোৰ ৰৈও যাব পাৰে, আপোনালোকে কমেণ্টত জনাব, তেতিয়া মোৰো সুবিধা হ'ব। আৰু যদি ভিডিঅ'টো আপোনাৰ ভাল লাগিছে, লগতে আপোনাৰো যদি কামত আহিব বুলি ভাবে, তেনেহ'লে এটা লাইক কৰি দিয়ক, লগতে শ্বেয়াৰ কৰি দিব। ব'লক আৰম্ভ কৰোঁ। হস্পিটেল বেগত বেবীৰ কাৰণে ল'বলগীয়া প্ৰথম বস্তুটো হৈছে নেপি। নেপি খুবেই বেছি প্ৰয়োজন হয় বুলি কোৱা শুনিছোঁ বহুতৰে মুখত, কাৰণ বাৰে বাৰে পেচাব কৰিব সৰু বাচ্চা যিহেতুকে, তেনেকুৱা ক্ষেত্ৰত প্ৰয়োজন হ'ব। মই এনেধৰণৰ নেপি লৈছোঁ আৰু এইবোৰ চিলোৱাবও পাৰি। ইয়াত এনেধৰণেৰে এই দুটা হুক টাইপ থাকে, যাৰ বাবে আমি এইদৰে জাপ কৰি এই বস্তুটো ইয়াত সুমুৱাই ধুনীয়াকৈ পিন্ধাব লাগে। এনেকুৱা এইটো হয়, বহুতে চিনি পায়েই বাৰু। মই কিন্তু ইয়াৰ আগতে এইবোৰ নাজানিছিলোঁ একো, এতিয়া নিজৰ ক্ষেত্ৰত হোৱাৰ কাৰণেহে বস্তুবোৰ চাইছোঁ মেলিছোঁ। আৰু এইবোৰ বেবী হাগৰ হয়, আমি ফাৰ্ষ্ট ক্ৰাইৰ পৰাই কিনিছোঁ গোটেই বস্তুখিনি। আৰু লিংকবোৰ দিবলৈ বাৰু চেষ্টা কৰিম যদি পাৰোঁ, কাৰণ মোৰ মিষ্টাৰে এইবোৰ অৰ্ডাৰ কৰিছে, মই নাই কৰা, যদি দিব পাৰোঁ দিম বাৰু, কাৰোবাৰ সুবিধা হ'ব। আৰু আপুনি এনেকুৱা নিজে চিলোৱাইও ল'ব পাৰে। এনেকুৱা মই 17-18খনমান লৈছোঁ, কাৰণ 3-4 দিন হয়তো থাকিবলগীয়া হ'ব পাৰে হস্পিটেলত, যাৰ কাৰণে দিনে 5খনকৈ ধৰিলেও 3 দিনত 15খন প্ৰয়োজন হৈ যায়। এতিয়া 2খনমান বেছিকৈ লোৱাটোৱে ভাল হয় ভাবিলোঁ, সেইকাৰণে এইখিনি লৈ লৈছোঁ। আৰু 2 নম্বৰ বস্তুটো হৈছে ডাইপাৰ্ছ। মইতো পেম্পাৰ্ছৰ লৈছোঁ, নিউবৰ্ণ বেবীৰ, 5 কেজিলৈকে বুলি হয়। নাজানো এইটো ইউজ কৰিবলৈ দিবনে নিদিবনে ডক্টৰে, কিন্তু মোৰ মিষ্টাৰক কোনোবাই ক'লে ডাইপাৰ হেনো বহুত লাগে, সেইকাৰণে প্ৰথমতে অৰ্ডাৰ কৰিছে এইটো। আৰু ইয়াত 72 পিচ আছে, নাজানো প্ৰয়োজন হ'বনে নহ'বনে কি হ'ব, তথাপিও লৈ যাম যাতে প্ৰয়োজন হ'লে ব্যৱহাৰ কৰিব পাৰিম, আৰু নহ'লেও কোনো কথা নাই। আৰু লৈছোঁ ড্ৰাই চিট, এনেধৰণৰ ড্ৰাই চিট লৈছোঁ মই 2খন। আচলতে কিনাত ভালেখিনি কিনা গৈছে, এইকেইখন ডাঙৰ আৰু এইকেইখন মিডিয়াম চাইজৰ। আৰু এইবোৰ চব আমি এইবোৰ ধোৱা নাই, পুৰা ৰ'দত দি শুকুৱাই মেলি ৰেডি কৰি থৈছোঁ। আৰু বাকী চব যিবোৰ ধুব পাৰে সকলো বস্তু ধুই একদম ৰ'দত শুকুৱাই ইস্ত্ৰি মাৰি ঠিক কৰি থৈ দিছোঁ, যাতে কোনো ধৰণৰ লেতেৰা তাত থাকিব নোৱাৰে। এনেকুৱা ড্ৰাই চিট মই 2খন লৈ যাম, যদি আৰু প্ৰয়োজন হয় পিছত নিয়াব লাগিব ঘৰৰ পৰা। আৰু লৈছোঁ এইটো হৈছে বেবী ৱাইপছ, যিটো নেকি চিকুৰ হয়, মই ভাল বুলি পালোঁ ভিডিঅ'ত ক'ৰবাত, সেইকাৰণে এইটো লৈছোঁ চাফ চিকুণ কৰিবলৈ, মচিবলৈ, মুখতে হওক বা নেপি চেঞ্জ কৰাৰ পিছতে হওক লাগিব, সেইকাৰণে এইটো লৈছোঁ। আৰু লাগিব চবতকৈ প্ৰয়োজনীয় বস্তু কাপোৰ। কাপোৰ নিজৰ প্ৰয়োজনমতে ল'লেই হয়, তথাপিও মই এনেধৰণৰ লৈছোঁ বান্ধিব পৰাকৈ, যিটো নেকি ছাইডত বান্ধিব লাগিব অলপ, এনেকুৱা 4-5টামান লৈ লৈছোঁ। এয়া
লগতে লৈছোঁ এনেকুৱা পেণ্ট, এইবোৰ পিন্ধাব লাগিব নালাগিব সেইটো নাজানো, কিন্তু মোৰ মিষ্টাৰে কৈছে আনিছোঁ যেতিয়া লৈ ল'বা, যদি প্ৰয়োজন হয় পিন্ধাব পাৰিম আৰু যদি নহয় নালাগে ঘূৰি আহিব। আৰু লগতে লৈছোঁ যিহেতুকে সৰু বাচ্চাক ঠাণ্ডা লাগি থাকে, হেনো যিমান গৰম হ'লেও শুনিছোঁহে নাজানো, এযোৰ গৰম কাপোৰ যিযোৰ নেকি হাত দীঘল হয় সেইটো এযোৰ লৈছোঁ, এইবোৰ বেবী সাগৰে হয়। আৰু লৈছোঁ এনেধৰণৰ দীঘল পেণ্ট, প্ৰয়োজন হ'ব নহ'ব মই নাজানো, একো কেৱল ল'মহে। আৰু যিহেতুকে গৰমৰ দিন, গৰমত মানে পিন্ধিবলৈ আৰামদায়ক চাই এনেকুৱা দুটামান লৈ লৈছোঁ, হাত কটা, বেছি লোৱা নাই। আৰু এইবোৰ চব ধুই মেলি ইস্ত্ৰি কৰি থোৱা আছে। আৰু লগতে এই ধৰণৰো লৈছোঁ দুটামান, গাঁঠি দিব পৰাকৈ, বেছি লোৱা নাই, দুটামান লৈছোঁ। এইবোৰ দুটা তিনিটা ছেট কিনা গৈছিলে, য'ত নেকি ভালেকেইটা ভালেকেইটা আছে, পিছত কামত আহিব ঘৰত, কিন্তু হস্পিটেলতো হয়তো প্ৰয়োজন হৈ যাব পাৰে, যাৰ কাৰণে লৈ লৈছোঁ। আৰু লৈছোঁ এনেকুৱা কেপ, যিহেতুকে ঠাণ্ডা ঠাণ্ডা লাগি থাকিব পাৰে মূৰত, সেইকাৰণে পিন্ধাব লাগিব। আৰু লগতে ভৰিৰ বাবে এনেকুৱা মোজা জোতা নিচিনা, ইমান মৰম লগা এইকেইটা হাতত পিন্ধাবলৈ। সৰু সৰু বাচ্চাবোৰে যেতিয়া সিহঁতৰ নখবোৰ থাকে ন, এনেকৈ আকোহি লয়, দেখা পাইছোঁ তেনেকুৱা আকোহি লোৱা, সেইকাৰণে এনেকুৱা ধৰণৰ কিনিছোঁ হাতত পিন্ধাবলৈ। পিন্ধিব নে নিপিন্ধিব মই সেইবোৰ নাজানো, কেৱল পিন্ধাই দিম বাৰু, লৈছোঁ যিহেতুকে। এনেকুৱা মই তিনিটামান ছেট ল'ম, এইটো ল'ম, লগতে এইটো এটা আৰু এইটো এটা, এইকেইটা মোৰ ধুবলৈ আছে, যাৰ কাৰণে মই ছাইড কৰি ৰাখিছোঁ। আৰু এযোৰ ড্ৰেছ ল'ম, এইযোৰ মোক মিষ্টাৰে কৈছে যেতিয়া মানে বস্তু চাই আছে তেতিয়া কৈছে এইযোৰ হেনো ঘৰলৈ পিন্ধাই লৈ আহিব, সেইকাৰণে এইযোৰ লৈ যাব কৈছে। আৰু লগতে ইয়াৰ লগত মিলাই এটা টুপিও কিনিছে এনেকুৱা, কিন্তু এইযোৰ ছেট নহয়, দেখিবলৈ একে যেন, এটা ছেট যেনেই লাগিছে বস্তুটো, সেইযোৰ লৈ যাম। আৰু লৈ যাম দুখন টাৱেল, এইকেইখন ইয়াত এনেধৰণেৰে মূৰ সুমুৱাব পৰা সুবিধা আছে, এইটো এনেকুৱা লৈ যাম দুখন, এখন এখন আৰু এখন এখন। আৰু এটা খুবেই প্ৰয়োজনীয় বস্তু, সেইটো হৈছে এইটো মসৃণ কাপোৰ, যিটো নেকি খুব বেছি মিহি হয়। মোক বহুতে ধুতি কাপোৰ ল'বলৈ কৈ আছিলে, কিন্তু বৰ্তমানলৈকে মই ধুতি কাপোৰ ৰেডি কৰা নাই, কিন্তু ধুতি এখন থৈছোঁ বাৰু, কাৰণ ধুতি ধুই মেলি থোৱা আছে, যদি বিশেষ প্ৰয়োজন হয় সেইখনে লৈ ল'ম। কিন্তু এই কাপোৰটো, মসৃণ কাপোৰটো একদম মিহি হয়, ইয়াতে দুটা জাপ হৈ আছে, এনেকুৱাও মই দুখন বৰ্তমান ৰাখিছোঁ আৰু আছে মোৰ ওচৰত, এই দুখন লৈ যাম, যথেষ্ট ডাঙৰ হয় এনেকুৱা ডাঙৰ পূৰা। আৰু লৈছোঁ এইটো বেবী ৰব মেৰাই ল'বলৈ, ইয়াৰ এইখন খোলা হোৱা নাই, কিন্তু ধুনীয়াকৈ ৰ'দত দি এইবোৰ শুকুৱাই থোৱা আছে, ইয়াতে মূৰটো সোমাই থাকে, আৰু খুব ধুনীয়াকৈ এইখন ভাঁজ কৰি দিব পাৰি, য'ত নেকি মাজত সোমাই যায় এনেকুৱাকৈ। ফটোখন মই দি দিম বাৰু বস্তুটো কেনেকুৱা হয়, তেতিয়া আপোনালোকে বুজি পাব। বিশেষকৈ ঠাণ্ডা বতৰত এইটো সুবিধাজনক হয়, কিন্তু গৰমত ইমান এটা প্ৰয়োজন নাথাকে। আৰু এখন চিম্পল টাৱেল লৈ লৈছোঁ, এনেকুৱা প্ৰয়োজন হৈ যাব পাৰে বুলি। আৰু যিহেতুকে ইয়াতে বতৰ খুব বেয়া হয়, বৰষুণ যদি পৰে কেইবাদিনলৈকেও বৰষুণ নেৰে, যাৰ কাৰণে এবাৰ কাপোৰ তিতি গ'লে শুকুৱাবলৈ বহুত বেছি সময় লাগে, সেইকাৰণে কাপোৰৰ প্ৰয়োজন অকণমান বেছিকেই হ'ব, সেয়েহে অলপ বেছি বেছিকৈ লৈ লৈছোঁ বস্তুবোৰ, বাকী কি হ'ব নাজানো। আৰু লৈছোঁ এনেকুৱা সেই মসৃণ কাপোৰৰে তিনিখন ৰুমাল, মুখ চুখ পটককৈ মোহাৰি দিবলৈ প্ৰয়োজন হৈ যাব পাৰে। আৰু লাগিব ব্লেংকেট, যদিও গৰমৰ দিন সৰু বাচ্চাৰ কাৰণে প্ৰয়োজন হ'ব পাৰে, এইখন ব্লেংকেট খুব মিহি হয়, পাতল হয়, এয়া বহুত কোমল হয় কাপোৰটো, ভিতৰ ছাইডটো এনেকুৱা, বাহিৰ ছাইডটো এনেধৰণৰ, এইখন ল'ম। আৰু ইয়াতকৈ ডাঠ এখনো আছে মোৰ লৈ থোৱা, ডাঠখন এইখন অকণমান ডাঙৰ হ'ব। আৰু এই বস্তুটোত কোনখন ল'লে ভাল হ'ব সেই বস্তুটো একেবাৰে চাগে সময়তহে ভালকৈ চাব লাগিব, বা মিষ্টাৰকো সুধিব লাগিব কোনখন ল'ম, কাৰণ বতৰটোৰ ওপৰত বিশেষ কথা ভাবিবলগীয়া হয়, বেছি ঠাণ্ডা ঠাণ্ডা বতৰ হ'লে ডাঠখন লাগিব, নহ'লে এখনেও হৈ যাব, হয়তো দুইখনো লৈ যাব পাৰোঁ নাজানো, ব্লেংকেট লাগিব। আৰু লাগিব ৰেষ্ট ক্ৰীম, যিটো নেকি ডাইপাৰ চাইপাৰ চেঞ্জ কৰিব লাগিলে বা নেপি চেপি চেঞ্জ কৰাৰ পিছত ইউজ কৰে বুলি শুনিছোঁ, মই নাজানো তাত ডক্টৰে ইউজ কৰিবলৈ দিব নে নিদিব, কিন্তু তথাপিও নিজৰ লগত লৈ যোৱাটো ভাল হ'ব বুলি ভাবি সেইটো লৈ যাওঁ। মই সেইটো হিমালয়াৰ লৈছোঁ, সেইটো নিম। আৰু লাগিব
এটা বাটি আৰু এপাত চামুচ মই সেইটো বস্তু বেলেগৰ ভিডিঅ'ৰ পৰা গম পাইছোঁ। কিন্তু মোক হস্পিটেলৰ পৰা কোনো ধৰণৰ লিষ্ট দিয়া নাই, মই কৈছিলোঁ লিষ্ট এখন দিবলৈ কিবা আছে যদি প্ৰয়োজনীয় বস্তু, তেনেকৈ নাই একো বিশেষ দিয়া। আৰু কিবাকিবি বস্তু হয়তো প্ৰয়োজন হ'ব পাৰে, বেবীৰ প্ৰডাক্ট যিখিনি ক্ৰীম চ্ৰীম থাকে সেইখিনি কিনা হৈ গৈছে অলৰেডি, মামাৰ্থৰে গোটেইখিনি লোৱা হৈছে, লৈ যাম সেইখিনিও। কি কি প্ৰয়োজন হয় নহয় নাজানো, যদি প্ৰয়োজন হয় ব্যৱহাৰ কৰিম আৰু নহ'লে নকৰোঁ। বহুতে কৈ আছে যে একমাহলৈকে একো ঘঁহিবও নিদিয়ে, বাকী ডক্টৰে যি কয় সেইটোকে কৰিব লাগিব। মই যিহেতুকে আপোনালোকক কৈছিলোঁ ভিডিঅ'টো মোৰ আগতীয়াকৈ শ্বুট কৰা, কিন্তু এতিয়া যিহেতুকে অভিজ্ঞতা হ'ল সেয়েহে আপোনালোকক ক'ব পাৰিম যে মই কি কি বস্তু অপ্ৰয়োজনত নিলোঁ আৰু কি কি বস্তু বেছি প্ৰয়োজন হ'ল। প্ৰথম কথা, যিখিনি মই পেণ্ট লৈছিলোঁ দীঘলে হওক বা চুটি হওক সেইখিনি একেবাৰে প্ৰয়োজন নহ'ল। আপোনালোকে পেণ্ট নিয়াৰ প্ৰয়োজন নাই, হয়তো ঠাই অনুসৰি লাগিব পাৰে, কিন্তু নিউবৰ্ণ বেবীক প্ৰায়ভাগ ঠাইতে পেণ্ট পিন্ধোৱা নহয়। নেপি লাগে বহুত, নেপিখিনি খুবেই বেছি কামত আহিল। আৰু এটা কথা, মই ধুতি এখন লৈ গৈছিলোঁ চাৰি টুকুৰা কৰি, সেইখন যে ইমান বেছি কামত আহিলে যিহেতুকে বৰষুণ পৰি আছিলে, সেইকেইদিন কাপোৰ ধুলে পটককৈ নুশুকাইছিলে, ধুতিকেইখন জল্দি জল্দি শুকাই গৈছিল, সেইটো এটা মোৰ বহুত বেছি সুবিধা হৈছিলে। আৰু বাকীখিনি যি টাৱেল বা মসৃণ কাপোৰ নিছিলোঁ সেইখিনি পুৰা কামত আহিছে। আৰু দুটামান প্ৰয়োজনীয় বস্তু যিকেইটা মই লৈ যোৱা নাছিলোঁ, এটা হৈছে সৰিয়হৰ গাৰু, ঘৰত আছিল নিনিলোঁ, আৰু এটা বাস্কেট লাগে বেবী কাপোৰখিনি থ'বলৈ, আৰু এটা গামলা যিটো নেকি আমি তাতে গৈ কিনিছিলোঁ, কাপোৰ ধুবলৈ খুব বেছি প্ৰয়োজন হৈছিল সেইটো। আৰু ডিটাৰজেণ্ট ল'ব পাৰে আপুনি, যিহেতুকে কাপোৰ ধুব লাগে সেইকাৰণে ডিটাৰজেণ্ট খুবেই প্ৰয়োজন হয়। বেবীৰ কাৰণে চব বস্তু ল'ব নোৱাৰি, তেওঁলোকে ইজি ল'ব কৈছিলে আমাক। আমি অলৰেডি কিনিছিলোঁ যিহেতুকে মামাৰ্থৰ পৰা বেবী ডিটাৰজেণ্ট, সেইকাৰণে আমি সেইটো লৈ গৈছিলোঁ, সেইটো সুবিধা হ'ল। এইখিনিয়ে গোটেইখিনি বস্তু মোৰ ধুনীয়াকৈ মিলি গ'ল, খুব ধুনীয়াকৈ বস্তুখিনি সময়ত দৌৰা দৌৰি নহ'ল। আৰু এটা কথা কওঁ, যিটো নেকি মানুহে হোৱাৰ পিছত বস্তু কিনিম কিনিম ভাবি থাকে, মোৰ বাচ্চা জন্ম হৈছে 2:13 আৰু যিহেতুকে 1 বজাতে লকডাউন হৈ যায়, মোৰ বহুত বেছি অসুবিধা হ'লহেঁতেন, বস্তুখিনি লৈ থৈ বহুত বেছি মোৰ সুবিধা হ'ল। আৰু আপুনি যদি সকলোখিনি বস্তু যোগাৰ কৰি লৈ যায় তাত ষ্টাফেও খুব বেছি ভাল পায়, কাৰণ আপোনাৰ বেবীটো তেওঁলোকে যত্ন ল'বলৈ সুবিধা পায়। নহ'লে সময়ত দৌৰা দৌৰি হয়, আপুনি না কাপোৰ আনি দিব পাৰিব, না ইটো কৰিব পাৰিব সিটো কৰিব পাৰিব। সেইকাৰণে যদি আপুনি কিছুমান বস্তু বিশ্বাস নকৰে, মানে য'ত বৰ বেছি যুক্তি নাথাকে, মই সেনেকুৱা ধৰণৰ কথাবোৰ বিশ্বাস নকৰোঁ, সকলোৱে চিন্তাধাৰা বেলেগ বেলেগ, কৰা সকলোকো মই বেয়া নাপাওঁ, কিন্তু মই নিজৰ কথাটো কৈছোঁ, যদি বিশেষ চাইণ্টিফিক একো কাৰণ নাথাকে তেনেহ'লে মই প্ৰতিটো বস্তুৱে বিশ্বাস নকৰোঁ, নাপায় বুলি ক'লেও। বাকী সকলো মই ভগৱানকে বিশ্বাস কৰোঁ, ভগৱানে যি কৰিব সেইটোৱে হ'ব। আৰু গোটেইখিনি বস্তু মই ৰেডি কৰি লোৱাত মোৰ সুবিধা হ'ল, লগতে মোৰ বাচ্চাৰ কাৰণেও ভাল হ'ল, আৰু মোৰ মানুহজনৰো একো দৌৰা দৌৰি কৰিব লগা নহ'ল। আৰু এইখিনিয়ে আছিল বেবীৰ বেগৰ বাবে প্ৰয়োজনীয় বস্তু যিখিনি মই যোগাৰ কৰিছোঁ। হয়তো ইয়াতে কিছুমান বস্তু অভাৰ হৈ যাব পাৰে, কিছুমান বস্তু প্ৰয়োজনীয় বস্তু মই নল'ব পাৰোঁ। আশা কৰোঁ আপোনালোকে কমেণ্টত জনাব যে কিবা প্ৰয়োজনীয় বস্তু যদি ৰৈ গৈছে জনালে মোৰ সুবিধা হ'ব। আশা কৰোঁ ভিডিঅ'টো চাই আপোনালোকে কেনে পালে জনাব। আৰু আজিৰ ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ, যদি ভিডিঅ'টো ভাল লাগিল লাইক আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। যদিহে আপুনি মোৰ চেনেলত নতুন হয় তেন্তে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰিব, লগতে কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব যাতে আহিবলগীয়া ভিডিঅ'ৰ ন'টিফিকেশ্যনসমূহ পাই থাকে। আৰু ইয়াৰ পিছত আহি আছে মানে মোৰ কাৰণে কি কি বস্তু লৈ যাম হোষ্টেল বেগত, সেইটো ভিডিঅ' চাবলৈ নাপাহৰিব। ঠিক আছে, আজিলৈ আহিছোঁ তেন্তে, ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ, বাই বাই।